हेलो फ्रेंड्स, वेलकम बैक टू माय यूट्यूब चैनल हेल्थ टिप्स इकबाल। बंधुসকল, আজি এটা ভাল কফ সিরাপৰ বিষয়ে আলোচনা কৰিম। আপোনালোকে স্ক্ৰিনত ধুনীয়াকৈ দেখি আছে এক্সেল 90 কফ সিরাপ। কেনেকুৱা ধৰণৰ কফ হলে বা কাহ হলে খাব পাৰিব বা এজন চিকিৎসকে প্ৰেছক্ৰাইব কৰে, কম্পোজিশন কি দিয়া হৈছে, কম্পোজিশনে কি কাম কৰে, ডোজ কেনেকুৱা, কিবা সাইড ইফেক্ট হ'ব নেকি, কোম্পানী প্ৰাইস গোটেইখিনি বিতংভাৱে আলোচনা কৰিম। আপোনালোকে স্ক্ৰিপ্ট নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে ভিডিঅ'টো চাব। আশা কৰোঁ উপকৃত হ'ব। আৰু যদি মোৰ চেনেল ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিব। যদি ফেচবুক পেজত চাই আছে অনুগ্ৰহ কৰি ফলো কৰিব। কিবা বুজিবলগীয়া থাকিলে কমেণ্ট বক্সত জনাব, মই বুজাই দিম। আৰু বন্ধু বান্ধৱসকললৈ শ্বেয়াৰ কৰিব। মই ইকবাল হুছেইন, কমিউনিটি মেডিকেল সাৰ্ভিস এণ্ড এসেনশিয়াল ডাৰ্ক ট্ৰেইনাৰ। বন্ধুসকল, এক্সেল 90 কফ সিরাপত 5 ml কন্টেন্সত ডেক্সট্ৰফেনামিন হাইড্ৰক্লোৰাইড 10 mg দিয়া হৈছে আৰু ফেনাইলফেনামিন হাইড্ৰক্লোৰাইড 5 mg দিয়া হৈছে, যিটো সিজনৰ সময়ত ফ্লু ভাইৰাছ বা ইনফ্লুৱেঞ্জা ভাইৰাছৰ কাৰণে চৰ্দি হয় আৰু কাহ হৈ যায় আৰু কাহ জমা হৈ থাকে, কাহটো নোলায়। আৰু এই কম্পোজিশনে সেই কাহবিলাকক যি জমা হৈছে গলাই দিয়ে, পাতল কৰে আৰু উলোৱাত সহায় কৰে। তাৰপিছত ক্লৰফেনামিন মেলেট, যিটো এণ্টি হিষ্টামিনিক হিচাপে কাম কৰে, এণ্টি এলাৰ্জি হিচাপে কাম কৰে। যিসকলৰ এলাৰ্জি আছে সেইসকলৰ ছিজনৰ সময় হওক বা ডাষ্টত কাম কৰিলে, ধূলাবালুত কাম কৰিলে বা বেছি ঠাণ্ডা লাগি গ'লে এলাৰ্জি হৈ যায়, চৰ্দি হয়, হাঁচি দি থাকে, নাকেৰে পানী ওলায়, ডিঙিত খজুৱাই থাকে আৰু এনেকুৱা লাগে কাহ ভিতৰত জমা হৈ গৈছে। 2-3 বাৰ কাহ দিয়াৰ লগে লগে কাহ অকণমান বিজলুৱা পদাৰ্থৰ নিচিনা ওলায়, ড্ৰাই কফৰ নিচিনাও কেতিয়াবা হয়। তেনেকুৱা কণ্ডিশ্যনত এই কম্পোজিশনটো এণ্টিহিষ্টামিনিক হিচাপে ব্যৱহাৰ কৰা হয় আৰু ডেক্সট্ৰফেনামিন, ফেনাইলফেনামিন এইবিলাকক কাহ ওলোৱাত সহায় কৰে, ড্ৰাই কফতো দিয়া হয়। বন্ধুসকল, এক্সেল 90 কফ সিরাপ যিসকল ব্যক্তিৰ ছিজনৰ সময়ত ফ্লু ভাইৰাছৰ কাৰণে হওক, ইনফ্লুৱেঞ্জা ভাইৰাছৰ কাৰণে হওক বা যিকোনো কাৰণত কাহ হৈছে আৰু কাহটো নোলায়, লগত চৰ্দি আছে, নাকেৰে কেতিয়াবা পানী ওলায়, কেতিয়াবা নাক বন্ধ হৈ যায় আৰু নাকত খজুৱাই থাকে, চকুৰে পানী ওলায়, চকুত খজুৱাই থাকে, ডিঙিত খজুৱাই থাকে আৰু কাহ 2-3 বাৰ দিয়াৰ লগে লগে অকণমান বিজলুৱা পদাৰ্থৰ নিচিনা কাহ ওলায়, সেইসকলে এই এক্সেল 90 কফ সিরাপ খাব পাৰিব। এক কথাত গ'লে এলাৰ্জিক কফ হলেও খাব পাৰিব, ড্ৰাই কফ হলেও খাব পাৰিব। এক্সেল 90 কফ সিরাপ 10 বছৰৰ পৰা একেবাৰে বৃদ্ধলৈকে খাব পাৰিব। 10 বছৰৰ পৰা 20 বছৰলৈকে 5 ml কৈ ডেইলি 3 বাৰ 5 দিন বা 6 দিন বা 7 দিন এজন চিকিৎসকে প্ৰেছক্ৰাইব কৰে। বেমাৰৰ ওপৰত নিৰ্ভৰ কৰি ড'জটো ইফাল সিফাল কৰিব পাৰে। 20 বছৰৰ পৰা বৃদ্ধলৈকে 10 ml কৈ ডেইলি 3 বাৰ বা 2 বাৰ বা 4 বাৰো কেতিয়াবা এজন চিকিৎসকে প্ৰেছক্ৰাইব কৰিব পাৰে। 5 দিন বা 7 দিনলৈকে এজন চিকিৎসকে বেমাৰৰ ওপৰত নিৰ্ভৰ কৰি ড'জটো সাল সলনি কৰে। এক্সেল 90 কফ সিরাপ খোৱাৰ পিছত উটবিলাক শুকাই যাব পাৰে, টোপনিৰ ভাৱ বেছি হ'ব পাৰে, শৰীৰটো দুৰ্বল হ'ব পাৰে বা বেলেগ কোনো অসুবিধা দেখা দিব পাৰে। একেবাৰে সাধাৰণ সাইড ইফেক্ট দেখা দিয়ে। যদি এনেকুৱা দেখা দিয়ে এক্সেল 90 খোৱা বন্ধ কৰি এজন চিকিৎসকৰ পৰামৰ্শ কৰিব। এক্সেল 90 কফ সিরাপ নিজে নিজে কেতিয়াও নাখাব। প্ৰেগনেন্সি থকা মহিলাসকলে নাখাব। বেলেগ বেমাৰত বহুত দিনৰ পৰা ভুগি আছে, ঔষধ খাই আছে, সেইসকলে নাখাব। তাৰপিছত ডায়েবেটিছ থকা ৰোগীসকলে নাখাব, কাৰণ চুগাৰ ফ্ৰী নহয়। এক্সেল 90 কফ সিরাপ বহুত ভাল কোম্পানী DWD কোম্পানীয়ে বনাইছে আৰু এটা বটলত 100 ml আছে। তাৰ মূল্য হ'ল 110 টকা। যিকোনো ফাৰ্মাচীত সহজে পাই যাব বা অনলাইন যোগেদি পাৰ্চেছ কৰিব পাৰিব। এক্সেল 90 সিরাপৰ ৰিভিউ এইখিনি। আশা কৰোঁ আপোনালোকে বুজি পাইছে। মোৰ ভিডিঅ' ভাল লাগিছে। যদি মোৰ ভিডিঅ' ভাল লাগে আকৌ ৰিকুৱেষ্ট কৰিছোঁ আপোনালোকৰ বন্ধু বান্ধৱসকললৈ শ্বেয়াৰ কৰিব। কিবা বুজিবলগীয়া থাকিলে কমেণ্ট বক্সত জনাব, মই বুজাই দিম। আৰু যদি নতুন হয় ছাবস্ক্ৰাইব কৰিব। আজিৰ ভিডিঅ' ইমানেই। সকলো ভালে থাকক। ধন্যবাদ।